Jai Hind students, আজিৰ ভিডিঅ'খনত আমি ক্লাছ 6 ৰ ইংলিছৰ লেসন নম্বৰ 8 টো চাম। লেসনৰ নামটো আছে আই লাভ মাই কান্ট্ৰি। ওকে, আই লাভ মাই কান্ট্ৰি এইটো লেসন আজি কোৱেশ্চন সেটটো চাম। বিফোৰ স্টাৰ্টিং দ্য ক্লাছ, welcome to my YouTube channel exam Jyoti, and let's start the class with the first question. প্ৰথম কোৱেশ্চনটো আছে, let's check our understanding. ভোগেশ্বৰী ফুকনানী নহয় was a তেওঁ কি আছিল? মাৰ্টিয়াৰ আছিল। ঠিক আছে, নেক্সট, ভোগেশ্বৰী ফুকনানী lived a peaceful life till the age of 60। ঠিক আছে, 60 বছৰলৈকে তেওঁ যেতিয়া তেওঁৰ 60 বছৰ হৈছিল তেওঁ বহুত ধুনীয়া লাইফটো তেওঁ পিসফুল লাইফ হে কৰিছিল। দ্য কুইট ইণ্ডিয়া মুভমেণ্ট ষ্টাৰ্টেড আণ্ডাৰ দ্য লিডাৰশ্বিপ অফ, কাৰ আণ্ডাৰ হৈছিল বস্তুটো মুভমেণ্টটো? মহাত্মা গান্ধী। আৰু এইটো বস্তু কেতিয়া হৈছিল? 1942, হয়নে? নেক্সট কোৱেশ্চনটো চাব, ভোগেশ্বৰী ফুকনানী ডাইড অন, তেওঁ কেতিয়া মৃত্যু হৈছে? 20 ছেপ্টেম্বৰ 1942। ঠিক আছে, নেক্সট চাব, এৰেঞ্জ দ্য ফলোইং সেন্টেন্স এবাউট দ্য লেসন ইন দ্য প্ৰপাৰ সেন্টেন্স টেকিং দ্য হেল্প অফ ইনফৰমেশ্যন ফ্ৰম দ্য লেসন। তো ইয়াতে এৰেঞ্জ কৰা হৈছে। ঠিক আছে, এইটো মই আনসাৰটো ইয়াৰ পৰা দি আছোঁ। এইবিলাক কুৱেশ্যন আছিল। প্ৰথমতে চাব, ভোগেশ্বৰী ফুকনানী was leading a peaceful family life with her 6 sons and 2 daughters. Okay, after when Thousand joined the Quit India movement, হয়নে, in 1942, ভোগেশ্বৰী ফুকনানী could not remain idle. Okay, তাই কিন্তু বহি পৰা নাই, তাইও জইন কৰিলে কুইট ইণ্ডিয়া মুভমেণ্টটো। He soon became the leader of the women's wing of the movement in Berhampur. Okay, Bhogeshwari Fulkanani inspired many people to join the protest rally at Berhampur. So Berhampur তেওঁ কি কৰিছিল? জইন কৰিছিল মুভমেণ্টটো, আৰু তেওঁ সেনেকৈ বহুত মানুহজনক ইনস্পায়াৰ কৰিলে যে চবেই যাতে এইটো জইন কৰক। এণ্ড এট দ্য ৰেলি ব্ৰিটিছ অফিচাৰ ট্ৰাই টু টেক আৱে দ্য ফ্লেগ ফ্ৰম ৰত্নমালা ফ'ৰ্চফুলি। অ'কে, আৰু ৰেলীত তেওঁ কি কৰিছে? এজন ব্ৰিটিছ অফিচাৰজন যে আছিল তেওঁৰ পৰা ফ্লেগটো ল'ব খুজিছিল জোৰ জবস্তি কৰি। ঠিক আছে, ভোগেশ্বৰী ফুকনানী ৰত্নমালা হাতৰ পৰা। অ'কে, ভোগেশ্বৰী ফুকনানী ষ্টাৰ্টেড বিটিং দ্য অফিচাৰ উইথ দ্য প'ল অফ হাৰ ফ্লেগ, আৰু তাই কি কৰিছে? এই যে ফ্লেগটো যে আছিল তাৰে যে প'ল আছে সেই প'লেদি তাক বহুত কোবাইছে অফিচাৰজনক। ঠিক আছে, এণ্ড ৱেন হি ৰিকভাৰ্ড হি শ্বট হাৰ, অ'কে, উইথ হিজ পিষ্টল ফ্ৰম এ ক্ল'জ ৰেঞ্জ এণ্ড শ্বি ডাইড। যেতিয়া সি পালে তেতিয়া সি কি কৰিলে? বন্দুকখন চলাই দিলে আৰু তাই লগালগ মাৰা গ'ল। গতিকে এনেকৈ কাহিনীটো আছিল। Here are the meanings of some new words you read in the lesson. Martyr, one who dies or suffers greatly for a great cause. যদি কোনোবাই আমাৰ দেশৰ নামত মাৰা যায় তেওঁক আমি কি বুলি কওঁ? মাৰ্টিৰ বুলি কওঁ। আৰু শ্বহীদ বুলি যে কওঁ আমি, হয়নে? ৰেলী, এ লাৰ্জ পাব্লিক মিটিং, যেতিয়া লাৰ্জ পাব্লিক মিটিং হ'ব তাতে বহুত মানুহবিলাক সোমাব, সেইটো ৰেলী হয়। ডিছপাৰ্চ, টু মুভ এপাৰ্ট অৰ গো আৱে ইন ডিফাৰেণ্ট ডাইৰেকশ্যন, যদি আপুনি আগৰ ফালে গৈ আছে বেলেগ দিশলৈ আকৌ গুচি গৈছে সেইটো ডিছপাৰ্চ বুলি কোৱা হয়। অ'কে, fill in the blanks to check your understanding. ইয়াতে কি হ'ব? এই ডেছ ৱাজ অৰ্গেনাইজড নহয়, ৰেলী হ'ব। ঠিক আছে, এইবিলাক ইউজ কৰিব দিছে। ত' ৰেলী ৱাজ অৰ্গেনাইজড টু প্ৰটেষ্ট, অ'কে, আগেইনষ্ট দ্য ব্ৰিটিছ ৰুল। অ'কে, আচ্ছা, ইন বুলি দিব পাৰে, ইন প্ৰটেষ্ট। অ'কে, ইন প্ৰটেষ্ট মানে প্ৰটেষ্ট কৰিবৰ কাৰণে নহয়। অ'কে, নেক্সট চাব, দ্য পুলিচ ডিছপাৰ্চ দ্য ক্ৰাউড। পুলিচে কি কৰিছে? ক্ৰাউডটো যে আছে চি আৰু ডাব্লিউ ডি হ'ব, ই নালাগে হা। চ' দ্য পুলিচ ডিছপাৰ্চ দ্য ক্ৰাউড মানে অহাৰ পিছত ক্ৰাউডটো পূৰা ভংগ কৰিছে নহয়। যেনে মানুহবিলাক ইটো দিশত গৈ আছে, এতিয়া পুলিচে আহিলে চব ইফাল ইফাল যাব লগা হৈছে। কাৰণ কি? তেওঁৰ হাতত বন্দুক আছে, চবেই ভয়তে ইফাল ইফাল মানে দাঁড়িব, হয়নে নহয়? ভোগেশ্বৰী ফুকনানী ৱাজ এ ফ্ৰীডম ফাইটাৰ এণ্ড শ্বি ডাইড এ মাৰ্টিয়াৰ্ছ ডেথ। অ'কে, এইটো কি হ'ব? MAR হ'ব। ঠিক আছে, MARTYRS, এই এমটো স্মল দিব, কেপিটেল দিব নালাগে। এ মাৰ্টিয়াৰ্ছ ডেথ। অ'কে, তাৰমানে তেওঁ শ্বহীদ হৈছিল, হয়নে? নেক্সট হ'ব, নাও লুক এট দ্য ডিকশ্যনাৰী টু ফাইণ্ড আউট দ্য মিনিং অফ দ্য ফলোইং ৱৰ্ডছ, ৰাইট দেম ইন দ্য স্পেচ গিভেন বিল'। এই বেন, কাম, লেপ, আনকনচিয়াছ ইয়াৰে মিনিংছ দেখিব দিছে, হয়নে? ত' ইয়াতে চাব বেন। ঠিক আছে, এইটো যদিও মই দিছোঁ ডু ইট ইয়ৰছেল্ফ, মই আপোনালোক প্ৰভাইড কৰি আছোঁ উত্তৰটো। বেনটো লিখিব অফিচিয়েলি অৰ লিগেলি। ঠিক আছে, প্ৰহিবিট চামথিং। ঠিক আছে, প্ৰহিবিট চামথিং, SOMETHING। অ'কে, নেক্সট আছে অফিচিয়েলি অৰ লিগেলি প্ৰহিবিট চামথিং। অ'কে, মই একবাৰ আৰু ৰাব কৰি ধুনীয়াকৈ দি দিওঁ ইয়াৰে পৰা যাতে অলপ জাগাটো সোমাব, আপোনালোকে ইজিলি বুজি পাব স্পেলিংছটো, নহ'লে আপোনালোকে ভুলকৈ লিখি দিব, হয়নে? ইয়াৰে পৰা লিখি দিওঁ হা, অফিচিয়েলি। ঠিক আছে, অফিচিয়েলি অৰ লিগেলি প্ৰহিবিট। অ'কে, প্ৰহিবিট চামথিং। নেক্সট কাম, কামটো কি দিব? নট শ্বয়িং ষ্ট্ৰং ইম'শ্যনছ। অ'কে, নট শ্বয়িং strong emotions. Next, lap, lap to কি হ'ব? The flat area.
খোলা বুলি কওঁ যে খোলাত নহয় the flat area between the waist and knees okay between the waist and knees of a seated person ঠিক আছে মানুষজন বহি পেলে যে আপনার আপনার কোকাল যে আছে আর ভৰিটো তাৰে মাজত যে জায়গাটো থাকে সেইটো আমি ল্যাব বুলি কওঁ হা তাৰে যদি আমি এটা কেছত হ'ব পাৰো এটো হ'ব জায়গাটো আনকনশিয়াস মানে not aware ঠিক আছে not aware এনেকে দিব ওকে এখিনি হল তাই নেক্সট চাবো listen to your teacher read and tell you more about your freedom fighters নহয় as you listen fill the blanks to in the sentences complete a foreign sentence by nothing the correct words as you listen Kanaklata Boruwa was an Indian freedom fighter from Kanaklata আমার অসমৰ পৰা হয় নে তো বাৰংগবাৰী গহপুৰ ঠিক আছে কি বুলি দিব বাৰংগবাৰী আমাৰ জায়গাটোৰ নাম কি আছে গহপুৰ ওকে বা আসাম বুলি দিব পাৰে ঠিক আছে নেক্সট আছে লিখিব quit India movement started in 1942 okay Kushal Kumar was a freedom fighter Mohandas Karamchand Gandhi is better known as তো কি নাম দিয়া গৈছে বাপুজি হয়নে ভগত সিং নহয় SNGH is often referred to as Shahid Bhagat Singh হয়নে তো আমি কি বুলি কম Shahid Bhagat Singh বুলিও কওঁ হা Sarojini Naidu was a nationalist and a poet Sarojini Naidu এজনী কি আছিল কবিজনো আছিল হা কবিয়ত্ৰী নেক্সট 8 নম্বৰ কোৱেশ্চনটো চাব some of the words in the passage are missing তো আমি suitable words ভৰাই পেলে এইবিলাক words দিয়া আছে নহয় এতে খুমাব দিছে মই ডাইৰেক্ট উত্তৰটো দি দিও আপোনালোকক once India was under the rule of the British many brave men and women fought for its freedom some of them even sacrificed okay ইয়াতে আছে নহয় under rule বুলি দিব এটো আমাৰ ফিলোজেগ্ৰামছত পৰি যাব many brave okay brave men and women fought for its freedom ইয়াতে ফ্রিডমটো আপনার এই শব্দত পৰি যাব এইটো নহয় এইটো হল আৰু রুল হল আৰু কিমানটা বাকি আছে 1 2 3 4 5 পাঁচটা আৰু শব্দ আছে এতে বহাব লগা হয়নে গতিকে তো some of them even sacrificed এই sacrificed এতে হল নহয় sacrificed their lives okay and they did this out of their love for the country হয়নে তো love to আই গল এটা হয়নে নহয় এটো love the freedom of our country was won হয়নে won to আহি গল ইয়াতে ঠিক আছে after a lot of hard work and sacrifice ঠিক আছে এতে আপনার work আহি যাব ঠিক আছে we should take pride in their sacrifice and freedom is precious ঠিক আছে গতিকে হল আমার পাঁচটাও নহয় এনেকে লিখি লব ধুনিয়া কৰি হা এটা নেক্সট যাব now think right how you can show your love for your country so to show our love for our country we must be honest আমি honest হব লাগে and hard working হব লাগে we all should try to make our country great হয়নে আমি নিজৰ দেশৰ আৰু যাতে বাহান হয়নে মহান মানে বনাব পাৰো আমি তাৰে কাৰণে চেষ্টা কৰিব লাগে we should do such works that brings fame for our country এনেকুৱা কাম কৰিব লাগে যাতে দেশৰ আৰু ভাল হয় হয়নে we should work hard to remove poverty and illiteracy from our society আর সোসাইটিৰ পৰা যাতে poverty টো গুছি যাওক illiteracy টো গুছি যাওক এনেকুৱা কাম কৰিব লাগে হা collect or draw pictures of a few freedom fighters of Assam and paste them in the given space okay and write at least 3 sentences about one of them freedom fighters of Assam tare কি পিকচার্স বিলাক পেস্ট কৰিব দিছে এটো আপোনালোকে কৰিব ঠিক আছে ড্ৰ কৰিব দিছে তাতে a few lines about সঞ্জনা শৰ্মা নহয় তে আমাৰ অসমৰ হয় ঠিক আছে in 1920 there arose a scarcity in Assam অসমত তেতিয়া এটা scarcity হৈছিল মানে regarding an Assamese leader of all India standard ইন্ডিয়াৰ ফালৰ পৰা আমাৰ কোনে মানে লিডাৰ হ'ব তাৰে স্কাৰচিটি হৈছিল মানুহৰ দৰকাৰ পৰিছিল লিডাৰশ্বিপ লোৱাৰ সঞ্জনা শৰ্মা was an all person to take the charge of a leader according to the youth ইউথৰ ফালৰ পৰা আমাৰ সঞ্জনা শৰ্মাই কি কৰিছিল লিড ৰোল লৈছিল so the young men of Assam selected Sandana Sharma as the leader he tried hard to bring Nabu Chandra Bardole and Tarunam Pukon to support the movement okay to the support of movement after Sandana Sharma M. Sharma, Borwa and Amyo Kumar Das, who were called Harihar, came to the leadership. তার পিছত হিয়তো আহি গল আর হেনেকে আমি কি নাম দিলো হরিহর বুলি নামটো দিলো leadership নেক্সট টু চাব let's practice some grammar নহয় working groups read the lesson quickly once more and find words that describe Bhogeshwari Phukonani such as freedom fighter noble হয়নে তো এটা তো দি দিলে ফুকনানি জায়গাত যে তেওঁ freedom fighter হয় noble হয় হয়নে আৰু আপনি নিজে লিখিব দিছে ইয়াতে আপনার ফ্রিডমটো এতে ফ্রিডম যে হয় এটো নাউন হৈ যাব হয়নে নহয় নোবেল টো এডজেক্টিভ হৈ যাব আৰু তেওঁ যে যুদ্ধ কৰিছিল ফট হৈ যাব হয়নে তো ইয়াতে মই দি দি আছো এটা তালিকা কৰি পেলে নাউন
ওকে এইটো হ'ব এডজেক্টিভস তাৰে পিছত verbs ঠিক আছে freedom ওকে তো নোবেল আছিল গতিকে এডজেক্টিভত পৰিব তো কি কৰিছিল ফাইট কৰিছিল সো fought ওকে FOUGHT fighter fighter to a noun peaceful to হ'ব adjective ঠিক আছে living to verb হৈ গ'ল martyr to এটা হৈ গ'ল noun eagerly এটো হল আপনার adjective inspiring eagerly to আপনার adverb to পৰি যাব গতিকে eagerly to নিদিও মই ওকে ইয়াতে মই দি আছো disperse ঠিক আছে disperse PERSE ওকে আৰু ইয়াতে লিখিব ব্রিটিশ ঠিক আছে অফিসার এই গিটা সব আমাৰ নাউনত হ'ব আৰু ইয়াতে গ্যাদার বুলি দিব গ্যাদার মোৰ ভার্বত আহি যাব ঠিক আছে এনেকে দিব নেক্সট কোশ্চেনটো চাব what do you learn from the activity words like classes like noun adjective verbs and adverbs are words that carry the meaning of a sentence হয় না নহয় so word classes like preposition article conjunction support the words that carry meaning so look at a few more adjectives fill the blanks with a few the few little the little okay এই blank দি বস্তু ভৰাব দিছে so there is এতে কি হ'ব অলপ গাখীৰ আছে অলপ বস্তুটো কি বুজাবো a little তাৰ মানে বাসনত অলপ গাখীৰ আছে ওকে so there is a little milk in the pot it should be enough for your cup of tea এটো চা বনাৰ কাৰণে ঠিক sufficient আছে তো এতে কি হ'ব আৰু লিটল দিলে বুজায় কি যে নাই আৰু the little দিলে বস্তুটো বুজায় যে এখিনি আছে I have little time for a cup of tea I have to rush back to office তাৰমানে মই যে দাঁড়াকে অফিস যাব লাগে গতিকে মোৰ তা টাইম নাই চা খোৱাৰ কাৰণে তো এই কাৰণে এতে লিটল বহাইছো এই লিটল দিয়া নাই চাওক লিটল দিছো মাত্ৰ মই I have little time for a cup of tea তাৰ মানে মোৰ তা টাইম নাই এই কাৰণে মই চা নাখাও okay I bought dash books from the book fair I wanted to buy more but I didn't have enough money so I bought a few books ইয়াতে কি হ'ব a few কাৰণ মই অলপমান কিনিছো কিতাপ কিন্তু মোৰ তাত যে পিসি পইচা নাছিল সেই কাৰণে মই গুটেখিনি লব পৰা নাই অলপ ললো মই a few হ'ব next how the train stopped for a few minutes অলপ সময়ৰ কাৰণে ট্ৰেইনখনে ৰখিছিল so I managed to go out and buy a bottle of water okay there are few boys in the room তাতে boys roomত boys গিটা নাই it was mostly filled with girls তাতে মাত্ৰ ছোৱালী গিটাই আছে গতিকে boys নাছিলে সেই কাৰণে few বুলি দিছো few মানে কি নাই লৰাটো নেগেটিভ বুজাব ওকে a few little যদি a সে নিদিয়ে the নিদিয়ে তেনেহলে এটো নেগেটিভ মিনিং বুজায় তাৰ মানে নাই হয়নে নেক্সট চাব read the following paragraph talk to your friend and find out the colors of our national flag do you know what the colors of different colors of national flag stands for the top band is saffron color প্ৰথমটো আমাৰ saffron থাকে color and it stands for strength and courage okay white middle band with the dharm chakra indicates peace and truth the last band is green in color and it stands for fertility growth and auspiciousness on the land so এই তিনটা কালার বস্তু দি দিলু মই saffron white and green নতৰ কি আছে বস্তু হেতু দি দিলু হয়নে এতিয়া চাব answer the present national flag of India was recognized on 22 July 1947 হয়নে just before 1 month of independence we all should respect our national flag and try to protect its owner okay our national flag etu FLAG দিব is hoisted on 15 August the independence day of India and on 26 January the Republic Day of India okay it is also hoisted half at the death of respected national leaders ওদিকে কেতে আমি hoist কৰো তেতিয়া হেগিনি দি দিছো আৰু ইয়াতে চাব ওদিকে নেকি মই নিজৰ কি বুলি কয় পতাকাখনৰ গোটেই বস্তু দি দিছো আৰু এতে এটা বস্তু চাব আৰম্ভণিত তেও যে আছিল ভোগেশ্বৰী ফুকনানী তেও এটা মাৰ্টিয়াৰটো হয় লগতে ফ্ৰীডম ফাইটাৰো হয় সেইকাৰণে এইটো পইণ্ট দিব ঠিক আছে তেও ফ্ৰীডম ফাইটাৰো হয় আৰু মাৰ্টিয়াৰো হয় ওকে সো আনসার নাম্বার 3 টু দিব ঠিক আছে ফ্ৰীডম ফাইটাৰ এণ্ড মাৰ্টিয়াৰ ওকে তেও মাৰ্টিয়াৰ হয় এইটো শুদ্ধ হৈছে কিন্তু তেও ফ্ৰীডম ফাইটাৰো লগতে হয় এই গতিকে দুটা আছে দিব ওকে দুইটো নিদিব গতিকে এইটো মোৰ ভিডিও লাষ্ট কোৱেশ্চন আছিল ঠিক আছে আৰু আশা কৰিছো আপোনালোকে বস্তুগুলা বুজি পাইছে যদি ভাল পাইছে লাইক বাটন প্ৰেছ কৰিব ঠিক আছে আৰু মোক সাপোৰ্ট কৰিবৰ কাৰণে যিমান হ'ব পাৰে মোক কমেন্টছ কৰি জনাব কেনেকুৱা পাইছে আৰু যিমান হ'ব পাৰে শ্বেয়াৰ কৰিব এটো দি আপোনালোকে মোক সাপোৰ্ট কৰিব পাৰিব ঠিক আছে আৰু যদি সাবস্ক্ৰাইব কৰা নাই মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব এক্সাম জ্যোতি ওকে এইখিনি মোৰ আপোনাৰ হেল্পটো লাগে সো প্লিজ সাপোৰ্ট আস ওকে থ্যাংক ইউ ফৰ ওয়াচিং জয় হিন্দ